যি প্ৰেমত স্বাৰ্থ থাকে সেই প্ৰেমে বিচাৰে বাহ্যিক সৌন্দৰ্যতা তথা ধন সম্পত্তি কিন্তু সঁচা প্ৰেমে বিচাৰে মাথো এমুঠি সঁচা হৃদয়ৰ সঁচা অনুভূতি দেখিবলৈ ধুনীয়া হ'লেই কোনো মানুহ ভাল হৈ নাযায় ভাল মানুহ হ'বলৈ সকলোৰে বাবে ভাল চিন্তা কৰিব পৰা এটা ভাল মনৰ প্ৰয়োজন দূৰত্ব বাঢ়িলে গুৰুত্ব বাঢ়ে কাষত থাকিলে অৱহেলা কৰে স্বাৰ্থ থাকিলে আপোন হয় স্বাৰ্থ শেষ হ'লে পাহৰি যায় এয়াই সত্য দান কৰিলে কোনো দুখীয়া হৈ নাযায় আনক সৰু কৰি কোনেও নিজে ডাঙৰ হ'ব নোৱাৰে আনৰ বস্তু কাঢ়ি লৈ কোনেও সুখী হ'বও নোৱাৰে আনৰ জীৱন নষ্ট কৰি কোনেও নিজৰ জীৱন গঢ়িব নোৱাৰে সৰুতে কষ্ট পালে চিঞৰি চিঞৰি কান্দিছিলোঁ যাতে সকলোৱে শুনা পায় আজিকালি কষ্ট পালে কুপনে কান্দোঁ যাতে কোনেও শুনা নাপায় কিছুমান মানুহে ইমান সুন্দৰ যুক্তিৰে মিছা কথা কয় যে আপুনি বিশ্বাস কৰিবলৈ বাধ্য হ'ব সকলো মানুহক বিশ্বাস কৰাটো ক্ষতিকাৰক কিন্তু একাংশ মানুহক বিশ্বাস নকৰাটো বেছি ক্ষতিকাৰক সেয়েহে মানুহক ভালকৈ অধ্যয়ন কৰাৰ পিছতহে বিশ্বাস কৰিব লাগে মানৱ চৰিত্ৰৰ আটাইতকৈ বেয়া গুণটো হ'ল বিশ্বাসঘাতকতা কৰা আৰু আটাইতকৈ ভাল গুণটো হ'ল ক্ষমা কৰি দিয়া এজন পুৰুষক বুজিবলৈ তেওঁৰ হৃদয়ৰ ভিতৰত সদায় মা হৈ সোমাব লাগিব আৰু এজনী নাৰীক বুজিবলৈ তেওঁৰ হৃদয়ৰ ভিতৰত সদায় দেউতা হৈ সোমাব লাগিব সৌন্দৰ্যক লৈ কেতিয়াও গৌৰৱ নকৰিবা কিয়নো সময়ে এদিন সকলোৰে পৰা সৌন্দৰ্য কাঢ়ি নিব কেৱল কাঢ়ি নিব নোৱাৰে ব্যৱহাৰ আৰু আচৰণ